প্রসঙ্গ মডার্ন ইংলিশ স্কুলৰ ছাত্রীৰ আত্মহত্যা আৰম্ভ কামৰূপ দণ্ডাধীশৰ তদন্ত 70 জন লোকৰ জবানবন্দী লিপিবদ্ধ মঙলবাৰে পুৱাতেই কামৰূপ মহানগৰ উপায়ুক্ত কাৰ্যালয়ত উপস্থিত হল দল সংগঠনৰ একাংশ লোক হাজিৰ হল কাহিলিপাৰা সোনাইগুলিৰ জিনজিৰি দেউৰীৰ আত্মীয় মঙলবাৰৰ দিনটোত উপায়ুক্ত কাৰ্যালয়ৰ কাৰ্যবাহী দণ্ডাধীশ ৰিমজিম কোঁৱৰৰ 13 নম্বৰ কোঠাত আৰম্ভ হল মডাৰ্ণ ইংলিছ স্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী জিনজিৰি দেউৰীৰ আত্মহত্যাৰ তদন্ত প্ৰায় 70 জন লোকে সাক্ষ্য প্ৰদান কৰে এই ৰহস্যজনক মৃত্যুৰ ঘটনাৰ তেওঁ এজন ছাইলেণ্ট কিলাৰ হয় তেওঁ স্কুল চলাই থকা নাই তেওঁ এজনী ছাইলেণ্ট কিলাৰ হয় স্কুলৰ কোন কোন ল'ৰা ছোৱালীক তেওঁ যিটো মেণ্টেল টৰ্চাৰ কৰে আমাৰ হাতত সবুৰ আছে ইংলিছ মডাৰ্ণ স্কুলৰ পেজত এক ষ্টুডেণ্ট যিমান আছে সিহঁতে প্ৰত্যেকজনে এটাও ভাল কমেণ্ট দিয়া নাই ইয়াত হাজাৰ হাজাৰ কমেণ্ট পৰি আছে মডাৰ্ণ স্কুলৰ এগেইনষ্টত আগৰ এক ষ্টুডেণ্টবোৰে গোটেই কেনেকুৱা টৰ্চাৰ কৰে এছেম্বলি টৰ্চাৰ কৰে তাৰ মাজতে একাংশ প্ৰশ্ন কেনেদৰে জামিন লাভ কৰিলে অভিযুক্ত অধ্যক্ষা জোনালী দাসে কিয় তদন্তৰ আওতালৈ নাহিল জিনজিৰিৰ বন্ধুজন অতি শীঘ্ৰেই তদন্তৰ আওতালৈ আনিব লাগে অধ্যক্ষাগৰাকী আৰু বন্ধুজনক এটা তদন্ত বা উচিত এটা বিচাৰ হ'বলৈ হ'লে যিজন প্ৰাইম একিউজড আমাৰ জোনালী দাস তেখেতক আজিলৈকে এৰেষ্ট কৰিব নোৱাৰিলে আৰু তেখেতে কেনেকৈ বেইল পালে আমি বুজিব নোৱাৰিলোঁ প্ৰিন্সিপাল যিমানে জগৰীয়া ঋষিকেশ দাস যিমানে জগৰীয়া দুয়োজনকে কাস্তুৰীত আনিব লাগে আৰু দুয়োজনকে এই বিচাৰ কাৰ্য চলাব লাগে আৰু পুংখানুপুংখ তদন্ত কৰি দোষী হ'লে জেল হ'ব লাগে ইনষ্টাগ্ৰামত পঞ্চম মহলাৰ পৰা জঁপিয়াবলৈ উচতনি দিছিল জিনজিৰিৰ বন্ধুজনে এই তথ্য প্ৰমাণ ইতিমধ্যেই তদন্ত আয়োগক দাখিল কৰিছে জিনজিৰিৰ পৰিয়ালে যি তাইক এনেকুৱা এটা পৰ্যায়লৈ লৈ যাবলৈ সহায় কৰিলে আৰু এই সহায়টো ডিৰেক্টলি অৰ ইনডাইৰেক্টলি ঋষিকেশ দাসে সহায় কৰিছে সেই কথাটো আমি প্ৰমাণ সাক্ষ্য হিচাপে ইনষ্টাগ্ৰাম যিটো চেটিং কৰিছে তাইৰ মাজত ইনষ্টাগ্ৰাম চেটিং আছে স্পষ্ট এনেকুৱা কিছুমান ইংগিত দিয়া হৈছে কেনেকৈ মৰিব পাৰি কেনেকৈ ডিপ্ৰেছ হয় কেনেকৈ জীয়াই থাকিব লাগে বহুকেইটা কথাই মানে তাইক বুজোৱা ধৰণে ডাইভাৰ্ট কৰি লৈ সেই পৰ্যায়টো এদিনা কৰাৰ নিচিনা আমাৰ সন্দেহ হৈছে স্কুলৰ টপৰ পৰা জাম মাৰিব লাগে বুলি কোনে শিকালে ঋষিকেশ দাসে শিকালে ক'বাৰ নহয় ক'বাৰ ঋষিকেশ দাস যাৰ কাৰণে ৰেছপনচিবল 2014 চনতো অধ্যক্ষাগৰাকীৰ হাৰাশাস্তিৰ বলি হৈ আত্মহত্যাৰ দৰে চৰম সিদ্ধান্ত লৈছিল স্কুলখনৰ অন্য এজন ছাত্ৰই ছাত্ৰজনৰ পিতৃ মাতৃয়েও সাক্ষ্য প্ৰদান কৰিছে কাৰ্যবাহী দণ্ডাধীশৰ সন্মুখত এতিয়া প্ৰশ্ন হয় দণ্ডাধীশৰ এই তদন্তই ন্যায় দিব পাৰিবনে জিনজিৰিৰ দুৰ্ভগীয়া পৰিয়ালটোক ভিডিঅ' জাৰ্ণেলিষ্ট আছিক আহমেদৰ সৈতে গুৱাহাটীৰ পৰা বিনয় কলিতাৰ ৰিপৰ্ট এনকে টিভি